এইটো গাহৰি ফাৰ্মটো এইটো মোৰ বৰটো হেল্থ ঠিকে আছে। এইটো ইয়াৰ ৰুমটো অকণমান সৰুকৈ বনোৱা হৈছে। ইয়াৰ প্ৰায় 4 ফুট 8 ইঞ্চিমান আছে ইয়াৰ ৰুমটো। অকণমান ধুনীয়াকৈ দানা খাই আছে। এনেকৈ দানা পাত্ৰ বনাই দিছোঁ। এইটোত পানী আৰু ইয়াত দানা এনেকৈ ধুনীয়াকৈ ফুটা কৰি দিয়া হৈছে। গেট লগাই দিছোঁ এইফালে। আৰু এইজনী মোৰ পোৱালি দিছে। পোৱালি চাইজটো ভাল, 8টা দিলে। ইয়াতো ঠিক তেনেকৈ পানী পাত্ৰ দিয়া হৈছে, দানা পাত্ৰ দিয়া হৈছে। ইহঁতৰ ৰুমকেইটা অকণমান ডাঙৰ প্ৰায় 4.5 ফুট এনেকৈ আছে। ইয়াতে কিপিৰিয়াকেইটা বনোৱা নাই, বনাব লাগিব কিপিৰিয়াকেইটা। আছে আজি পোৱালি 7 ডেজ হৈছে। এইকেইটা আৰু আছে এইফালে এজনী আছে। এই পোৱালি দিছে। এই পোৱালি 6টা দিলে। সেইটো এনেকৈ চব চেম চাইজৰ চেম পদ্ধতিৰে বনোৱা হৈছে। সি এটাত পোৱালি আছে। গেট লগাই দিছোঁ এনেকৈ। আৰু বাকী বনাব বাকী হৈ আছে, এইকেইটা। ইয়াত আৰু এই খালী জেগাটোত প্ৰায় 10টামান ৰুম বনাবলৈ আছে। মাজত পাৰ্টিশ্যন বনাই গিল লগাই 10টামান ৰুম বনাব পৰা যাব। বহলটো সেই একেই 4.5 ফুটমানকৈ হ'ব। ইমানেই আৰু ওপৰত এনেদৰে মই টিপাল লগাই দিছোঁ। এনেকৈ তলত চালি দিছোঁ, মাজত টিপাল দি দিছোঁ, আকৌ ওপৰত এনেকুৱা এটা চালি দি দিছোঁ। এনেদৰে বনাইছোঁ। এনেদৰে কনষ্ট্ৰাকশ্যন চলি আছে বৰ্তমান, সম্পূৰ্ণ হোৱাগৈ নাই। খুব সোনকালে হ'ব আৰু কাম কৰি আছে মানুহে। এইফালে আপোনাৰ ব্ৰইলাৰ ঘৰ বনি আছে, লগত এইটো গাহৰি ফাৰ্মটো, সেইটো ব্ৰইলাৰ ফাৰ্ম বনাই থকা হৈছে। ইমানেই আৰু আশীৰ্বাদ কৰিব যাতে মই আৰু আগবাঢ়ি যাব পাৰোঁ। আপোনালোকৰ আশীৰ্বাদে হয়তো বহুত কম সহায় কৰিব মোক। ধন্যবাদ।